দেখিছে মোৰ পিছপিনে চব আহি গৈছে থানা চাৰিআলি ডিব্ৰুগড় থানা চাৰিআলি চবেই মমবাতি চাকি ধূপ লগাইছে তেওঁ শ্ৰদ্ধাঞ্জলিত মানে বহুত দুখ লাগিছে জুবিন গাৰ্গ হঠাতে এনেকৈ গুচি যোৱাত আজি নিউজটো মানে বহুত দুখ লাগিলে পাই অসমবাসীৰ কাৰণে এক দুখৰ নিউজ আজি মোৰতো বিশ্বাসেই হোৱা নাই মই ৰাস্তাত আহোঁতে গম পালোঁ মই মানে আকৌ এবাৰ সুধিলোঁ নিউজ সঁচা হয়নে মোৰ মানে একদম বহুত মানে মোক শ্বক লাগি গ'ল মোৰ বহুত দুখ লাগিলে ভিতৰৰ পৰা মানে এনেকৈ যে ইমান জল্দি তেওঁ ছিংগাপুৰত গান প্ৰগ্ৰেম কৰিব যাওঁতে যে ঢুকাই গ'ল কোনো ভবাই নাছিলোঁ আৰু তেখেতক মই লগো কৈছিলোঁ এবাৰ মোৰ আজি সেই দিনটো মনত পৰি গৈছে মানে আৰু তেওঁৰ গান শুনিলে মানে একদম মনৰ শান্তি হৈ যায় তেওঁতো মই শ্ব' চাব নাপালোঁ মই আপোনাক সদায় কৈ আছিলোঁ মোক দেখাবা শ্ব' আমি ভাবিছোঁ আৰু ল'ৰা ডাঙৰ হ'ব আমি চাম আমি তেতিয়া যাম কিন্তু মানে ইমান সোনকালে যেন তেওঁ আমাক এৰি থৈ যাব সেইটো কথা ভাবিবই নোৱাৰি ভূপেন হাজৰিকাৰ পিছত তেওঁৱে আছিলে এক অসমৰ ডাঙৰ সম্পদ আৰু তেওঁ আজি আমাৰ মাজৰ পৰা গুচি গৈছে আছামিজ মিউজিক ইণ্ডাষ্ট্ৰীত আজিৰ কাৰণে এটা ডায়েৰী আৰু আমাৰ জেনেৰেশ্যন যোনটো মিলেনিয়েলছ তাহাঁতৰ কাৰণেতো মানে ইম'শ্যন হয় মানে প্ৰতিটো মিলেনিয়েলে তেওঁৰ লগত পাৰ্চনেলি কানেক্ট কৰিব পাৰে তেওঁৰ যোনবোৰ গান আছে যিকোনো ক্ষেত্ৰতে হওক কোনোবা না কোনোবা এটা গান কাবাৰ না কাবাৰ একদম লাইফ ৰিপ্ৰেজেণ্ট কৰে সেইটো মানে কোনো চব গানে ক'ব পাৰি জুবিন গাৰ্গ আমাৰ মাজত সদায় জীয়াই থাকিব তেওঁ আমাৰ হাৰ্টত থাকিব সদায় আৰু তেওঁৰ গান সদায় শুনিয়ে থাকিম আমি তোমাৰ ফেভৰেট গান কোনটো পাখি মেলি যোৱা যিটো গান এইটো মোৰো ফেভৰেট মনলৈ উভতি আহে বহুত তেওঁ মানে এটা দুটা গান নাই বহুত গান ফেভাৰিট মোৰ আপোনালোকৰ ফেভৰেট গান কোনটো আমাক কমেণ্ট কৰি জনাবচোন মুকলি আকাশৰ পৰা জোনাকলৈ প্ৰতিটো ঘৰত থাকে জুবিন গাৰ্গ গান তেওঁ আমাৰ জীৱনৰ অংশ হৈ আছে But legends never die. They live in our heart. They live in our lives. They live in our memories. Rest in peace, the voice of Assam.